Hello friends, আজি মই পুনৰ আপোনালোকৰ ওচৰলৈ ব্ৰেডৰ এটা নতুন ৰেচিপি লৈ আহিছো। এই ৰেচিপিটো আপোনালোকে গধূলি টাইমত একেবাৰে কম সময়ৰ ভিতৰতে বনাই পৰিবেশন কৰিব পাৰে। এই ৰেচিপিটোৰ নাম হৈছে ব্ৰেড চিলি। তেন্তে আহকচোন চাও একেবাৰে সহজ ব্ৰেড চিলি বনাবৰ কাৰণে আমাক কি বস্তুৰ প্ৰয়োজন হ'ব। ইয়াৰ বাবে মই 4খন ব্ৰেড স্লাইস লৈ লৈছো। ইয়াৰে পিছত এটা capsicumৰ এফাল লৈ লৈছো, সৰু সৰুকৈ ভালদৰে মিহিকৈ কাটি লৈছো। ইয়াৰে পিছত মই সৰু চামুচেৰে এচামুচ নহৰু মিহিকৈ কাটি লৈছো। এটা মিডিয়াম আকাৰৰ বিলাহী মিহিকৈ কাটি লৈছো আৰু এটা ডাঙৰ পিয়াজ মিহিকৈ কাটি লৈছো। দুটা কেঁচা জলকীয়া লৈ লৈছো। ইয়াৰে পিছতে মই বাটাৰ লৈছো 2 চামুচ সৰু চামুচেৰে আৰু তেল লৈছো 3 চামুচ সৰু চামুচেৰে। ইয়াতে মই soya সস লৈছো 1 চামুচ সৰু চামুচেৰে, গ্ৰীন চিলি সস লৈছো 1 চামুচ সৰু চামুচেৰে আৰু টমেটো সস লৈছো 2 চামুচ সৰু চামুচেৰে। নিমখটো আপুনি সোৱাদ অনুযায়ী লব। মই সৰু চামুচেৰে 1 চামুচতকৈ অকণমান কম নিমখ লৈছো কাৰণ সসত বহুতখিনি নিমখ থাকি যায়। হালধি গুড়ি লৈছো আধা চামুচ। আপুনি হালধি গুড়ি সলনি কাশ্মীৰী ৰেড চিলি পাউডাৰ ইউজ কৰিব পাৰে। প্ৰথমতে মই কেৰাহীটো অকণমান গৰম হোৱাৰ পিছতে ইয়াতে 1 চামুচ বাটাৰ দি দিছো। আপুনি বাটাৰ নিদিয়াকৈও ব্ৰেডখিনি ভালদৰে অকণমান মৰমৰীয়া হোৱাকৈ ভাজি ল'ব পাৰে। মই অকণমান বাটাৰ দি দিছো আৰু এনেদৰে লো টু মিডিয়াম ফ্লেমত দুখনকৈ ব্ৰেড অকণমান কালাৰটো চেঞ্জ হোৱালৈকে অকণমান মৰমৰীয়া হোৱালৈকে ভাজি লৈছো। এনেদৰে উলট পালট কৰি দি আছো কেইছেকেণ্ড মানৰ মূৰে আৰু এনেদৰে যেতিয়া কালাৰটো এনেকুৱা হ'ব আৰু অকণমান মৰমৰীয়া হ'ব ব্ৰেড কেইখন উলিয়াই ল'ব। তাৰ পিছত মই গোটেই কেইখন ব্ৰেড আপুনি এখন বা দুখনকৈ ব্ৰেড লৈ মাজেৰে এনেদৰে ফালি ল'ব। মানে এখন ব্ৰেডৰ 4টা ভাগ কৰি ল'ব। গোটেই কেইখন ব্ৰেড এনেদৰে আপুনি চুৰিৰে কাটি ল'ব। এয়া চাওক মই গোটেই কেইখন কাটি লৈছো। ঠিক এনেদৰে আপুনিও ব্ৰেড কেইখন কাটি ল'ব। ইয়াৰে পিছত পুনৰ মই একেখন কেৰাহীয়ে গেছৰ ওপৰত দি গোটেইখিনি তেল দি দিছো আৰু তেলখিনি গৰম হোৱাৰ পিছতে ইয়াতে জলকীয়া আৰু নহৰুখিনি হাই ফ্লেমত ভাজি উঠিবৰ কাৰণে ৰাখি দিছো। কেইছেকেণ্ড মান পিছত ইয়াতে কাটি থোৱা পিয়াজখিনি দি দিছো আৰু গেছৰ ফ্লেমটো হাই ফ্লেম কৰি ৰাখিব। একেলগতে কেপচিকামখিনিও দি দিছো। এতিয়া পিয়াজ আৰু কেপচিকামখিনি মই 1 পৰা 2 মিনিট সময় এনেদৰে লৰাই হাই ফ্লেমত ভাজি ল'ম। 1 পৰা 2 মিনিট পিছত ইয়াত এবাৰ লৰাই দিছো আৰু এতিয়া ইয়াতে মই যিখিনি কাটি থোৱা বিলাহী আছিল বিলাহীখিনি এড কৰি দিছো। একেলগতে সোনকালে বিলাহীখিনি কোমল হোৱাৰ বাবে নিমখখিনি দি দিছো আৰু হালধি গুড়িখিনিও দি ভালদৰে মিক্স কৰি লৈ গেছৰ ফ্লেমটো মিডিয়াম কৰি ৰাখি 2 মিনিট সময় এইখিনি ঢাকনি দি ৰাখি দিম যাতে বিলাহীখিনি সোনকালে সিজি উঠে। যেতিয়া 2 মিনিট হৈ যাব তেতিয়া আপুনি ঢাকনিখন গুচাই এবাৰ মিক্স কৰি ল'ব গোটেইখিনি আৰু বিলাহীখিনি আপুনি এনেদৰে চামুচেৰে প্ৰেছ কৰি দি দিব। এছা মই যেনেদৰে দি দিছো আপুনিও ঠিক এনেদৰে দি দিব। এতিয়া ইয়াতে গেছৰ ফ্লেমটো লো ৰাখি টমেটো সস, গ্ৰীন চিলি সস আৰু একেলগতে soya সসখিনি দি দিম। গোটেই সসখিনি এবাৰ মিক্স কৰি ল'ব ভালদৰে আৰু কেইছেকেণ্ড মান এইখিনি মিক্স কৰি লোৱাৰ পিছত ইয়াতে আধা কাপ পানী দি দিম আৰু পানীখিনি দিয়াৰ লগতে গেছৰ ফ্লেমটো হাই কৰি দিব। মই ইয়াতে আধা কাপ ডাঙৰ কাপেৰে আধা কাপ পানী দি দিছো আৰু গেছৰ ফ্লেমটো লগে হাই কৰি দিব। এতিয়া পুনৰ এইখিনি অকণমান 1 মিনিট মান সময়ৰ কাৰণে ৰাখি দিম। 1 মিনিট মান পিছত মই এবাৰ ভালদৰে মিক্স কৰি লৈছো আৰু এতিয়া গেছটো অফ কৰি দিম। যদি আপোনাৰ তাত ধনিয়া আছে তেতিয়াহ'লে ধনিয়া অকণমান কাটি সৰুকৈ ইয়াতে দি দিব পাৰে। গেছটো অফ কৰি এতিয়া এইখিনি 2 মিনিট মান সময় অকণমান ঠাণ্ডা হ'বলৈ ৰাখি দিম। যেতিয়া এইখিনি ঠাণ্ডা হৈ পৰিব অকণমান তেতিয়া আমি কাটি যিখিনি ব্ৰেড থৈ দিছিলো ফ্ৰাই কৰি লোৱা ব্ৰেডখিনি ইয়াতে দি দিম আৰু ভালদৰে চামুচেৰে গোটেইখিনি ব্ৰেডখিনি এনেদৰে মিশ্ৰণখিনিৰ লগত মিক্স কৰি ল'ম। ভালদৰে এইখিনি মিক্স কৰি ল'ব আৰু যদি আপুনি বিচাৰে ইয়াতে কেঁচা জলকীয়া কেঁচা পিয়াজ সৰুকৈ কাটি ওপৰত দি দিব পাৰে। এনেদৰে আপুনি প্লেট এখনত অকণমান উলিয়াই লৈ সাৰ্ভ কৰি ল'ব।
বহুতে টেষ্টি হয় আৰু একেবাৰে কম সময়ৰ ভিতৰতে আপুনি এইখিনি বনাই পৰিৱেশন কৰিব পাৰে এবাৰ এই ৰেচিপিটো ট্ৰাই কৰি চাবচোন আৰু কেনেকুৱা পালে মোক জনাবলৈ নাপাহৰিব যদি এই ভিডিঅ'টো চাই আপোনালোকে ভাল পালে তেতিয়াহ'লে লাইক আৰু শ্বেয়াৰ কৰিব আৰু লগতে মোৰ চেনেলটোক যদি ছাবস্ক্ৰাইব কৰা নাছিল নিশ্চয়কৈ ছাবস্ক্ৰাইব কৰিব এতিয়ালৈকে আহিছোঁ ধন্যবাদ